হ্যালো অভিমান, স্বাগতম জানাইছো খুব এটি সুন্দর অনুষ্ঠানলৈ। আপোনালোকক খুব সুন্দর অনুষ্ঠান বলে এইভাবেই কৈছো। আপোনালোকে যেহেতু মোৰ ভিডিওত মাঝে মাঝে দেখে ইমনে খুব সুন্দর গান গায়, সৰুৰে পৰাই তাৰ হেতু চৰ্চা অলপ আছে, তাৰ কণ্ঠটোও ভাল। আমাৰ ভাতৃসদী দেবানন্দে ইমনহঁতক একেবাৰে সৰুৰে পৰাই পাইছে। দেবানন্দে এটা সুন্দর পদক্ষেপ গ্রহণ কৰিছে, ময়ো দেখিবলৈ পাইছো এই সময়ছোৱাত। তেনেকৈ কণ কণ ল'ৰা ছোৱালীৰ গীতসমূহ বহুত কম সংখ্যকে দেখিবলৈ পোৱা যায়, গতিকে দেবানন্দে তেওঁলোকৰ গীতসমূহ ধুনীয়াকৈ বাণীবদ্ধ কৰি সজাই পৰাই ভাবিছে ৰাইজৰ মাজলৈ আগবঢ়াওঁ। তাৰ বাবে দেবানন্দলৈ পোনপ্ৰথমে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। অকণমানকৈ আজি এটা অনুষ্ঠান আয়োজিত কৰা হৈছে, অলপতে আহি পাব দেবানন্দ আৰু হয়তো কোনোবা আহিব। আমাৰ মাজত উপস্থিত হৈছে সেই সকলোৱে মৰমৰ গীতাৱলী আৰু মানা দেবানন্দ। দেবানন্দৰ কথা মই অলৰেডি কৈছোঁ এবাৰ আৰম্ভণিতে কৈছোঁ, আৰু এয়া মুবিন হয়। ঠিক আছে, এতিয়া আমি অনুষ্ঠানটোলৈ আগবঢ়াওঁ। এয়া বৌ কিবা ক'বা নি? আজি সঁচাকৈ মানে খুব ভাল লাগিছে। আজি দেবানন্দৰ প্ৰচেষ্টাতে, দেবানন্দ মোৰ ভাতৃসদী, হয় তাৰ প্ৰচেষ্টাতে আজি এনেকৈ গীতাৱলীৰ নিচিনা এগৰাকী মানে ব্যস্ত মানুহক আহি পেলাই আমাৰ ঘৰখনত পদাৰ্পণ কৰিছে, তাৰ কাৰণে মানে বহুত ধন্যবাদ। সেইখিনি মানে আৰু গীতাৱলী মোৰ লগৰ একদম স্কুল ন, এনেকৈ মাজে মাজেহে লগ পোৱা হয়, যিহেতু তাই বহুত ব্যস্ত হয়, তথাপিও মাজতে হেৰিয়াত পাইছিলোঁ ন, ক'ৰবাত গড়ালিত পাইছিলোঁ, তেনেকৈহে পোৱা। অঁ হয়, তুমি বহুত ব্যস্ত যে, এতিয়া আহিবা ঘৰলৈ। আৰু এফালে মুবিনকো চিনাকি কৰি দিছোঁ, এক্টৰ হয় তেখেত, ভাইটি ভাইটি হয়। আৰু মানাকটো চিনি পায়েই আৰু ন, ঋতুৰ কথা মই কওঁ, চবেই মুবিন বুলি জানে, সেইকাৰণে ঋতু হয়। আৰু ঋতুৰ লগত মানে একদম বহুত আগৰে চিনাকি, চিনাকি হৈ ইমান ঘৰুৱা হৈ গ'লো। আমাৰ মাজত উপস্থিত হৈছে সি লয়া, আচলতে কোনো নাই, এগৰাকী সিংগাৰ আহিছে কোনোমতে ভন আহিলে। মূল শিশু কণ্ঠশিল্পী হ'ল ৰিমন। আজিৰ এই পবিত্ৰ দিনটোত ৰিমনৰ চাৰিটিকৈ গীত ইউটিউব আৰু ফেচবুকত ৰিলিজ কৰি দিয়া হৈছে, আৰু ৰিমনক সহযোগ কৰিছে যুক্তা লয়া আৰু হিয়াৰ কণমানি কণ্ঠৰে। সুন্দৰ গীতকেইটা শুনি আপোনালোকে নিশ্চয়কৈ ভাল পাব বুলি মোৰ দৃঢ় বিশ্বাস। মই যিহেতু ডেছক্ৰিপশ্যনত আপোনালোকক লিংক দিয়ে দিম, আপোনালোকে শুনিব নিশ্চয়। বিশেষকৈ আজিৰ বৰ এটা পবিত্ৰ দিন, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মতিথি, আৰু এই পবিত্ৰ দিনটোতে আমি আজি এটা বৰ ধুনীয়া পৰিকল্পনা কৰিলোঁ। ৰিমনৰ গান বুলি আছিল আগতে, কিন্তু কথাটো হৈছে কি, এই গানখিনি কৰা আমাৰ যথেষ্ট সময় হ'ল। মই ভাবিলোঁ আজি আমি দিনটোতে গানকেইটা ৰাইজলৈ এৰি দিওঁ, আৰু আমাৰ মাজত সেই মহৎ উদ্দেশ্যটোৰ কাৰণে উপস্থিত হ'লহি জনপ্ৰিয় অভিনেত্ৰী, আমাৰ সকলোৰে পৰিচিত আৰু আমাৰ অতি আদৰৰ গীতাৱলী, লগতে আমাৰ পৰিয়ালৰ গোটেইখিনি সদস্য, বিশেষকৈ আজি এই গীতটোত কণ্ঠদান কৰা আমাৰ ৰিমন মানে অভিনিৱেশ জ্ঞাত আৰু লয়া একাৱলী আছে, আৰু বাকী কেইজন নাই, তেওঁলোক নিজৰ ঠাইত ঠাইত অধ্যয়নৰ কাৰণে আছে। অমিশ্ৰণা তাই চাকৰি সূত্ৰে আছে, আৰু ৰিমনো নাই, গায়কো নাই, ঈশানিকা তেওঁৰ ডক্তৰ বহি আছে, আৰু ৰিমন ইতিমধ্যে চাকৰিয়ে কৰি আছে, উমৰাংচুত আছে, গতিকে তেওঁলোক আহি নাপালেহি। কিন্তু আমি সময় আৰু পৰিৱেশ পৰিস্থিতি সকলো মিলাই গীতকেইটা আজি ৰাইজৰ ওচৰত এৰি দিওঁ বুলি ভাবিছোঁ। গীতকেইটা শিশু গীত, চেমনীয়াসকলৰ আৰু শিশুসকলৰ বয়স উপযোগীকৈ লিখা গীত, নিৰ্মাণ কৰা গীত আছিলে। গীতকেইটা নিৰ্মাণ কৰাই 10 বছৰ হ'ল, আজি ক'বলৈ পাই দুখেই লাগিছে। তেতিয়া আচলতে গীতকেইটা আমি ভাবিছিলোঁ ৰাখি থওঁ, সংৰক্ষণ কৰি থওঁ, কিন্তু গীতকেইটা মাজে মাজে আমাৰ হাতত হেৰাই থাকে। সেইকাৰণে মই ভাবিলোঁ এইবাৰ গীতকেইটা আমি আৰু বেলেগ ধৰণে সংৰক্ষণ কৰিম, ইউটিউবতো ৰাখি দিম।
এনেকুৱা ধৰণে ভাবি আজি আমি আনুষ্ঠানিকভাৱে মুকলি কৰিছোঁ। আৰু বিশেষকৈ বহুত ক্ষেত্ৰত এতিয়া শিশুগীত আৰু চেমনীয়াসকলৰ গীতৰ অভাৱ অনুভৱ কৰিছোঁ। তেওঁলোকে নিৰ্দিষ্ট পৰিৱেশত নিৰ্দিষ্ট মঞ্চত এনেকুৱা ধৰণৰ গীতবোৰ গাবলৈ নাপায়। মই বিশেষকৈ অনুষ্ঠান পৰিৱেশন কৰিবলৈ যাওঁতে দেখোঁ যে ল'ৰা ছোৱালীবিলাকৰ মুখত যিবোৰ ভাষাৰ গীত যেনেকুৱা ধৰণৰ গীতবোৰ হ'ব লাগে তেনেকুৱা ধৰণৰ নাই। এতিয়া তেওঁলোকে বেলেগ বেলেগ আজিকালি ডাঙৰে গোৱা ৰোমান্টিক গীতবিলাককে গাই থাকে। গতিকে মই ভাবিছোঁ এনেকুৱা গীতৰ প্ৰয়োজনীয়তা আহি পৰিছে, সেইকাৰণে মই গীতকেইটা ৰাজহুৱাকৈ আজিৰ পৰা আমি গোটেইখিনি একেলগে পৰিয়ালৰ সদস্য মিলি বিশেষকৈ আমাৰ গোটেই গীতকেইটাৰ লগত অনুপ্ৰেৰণা আৰু সাহস দি প্ৰস্তুত কৰি উলিওৱা ব্যক্তিজন অনুপ দা, এয়া অনুপ গোস্বামী দাস আছে। আৰু দাদাই এইখন সাহস নিদিয়া হ'লে আচলতে গীতকেইটা আগবাঢ়ি নাহিলেহেঁতেন ইমানখিনিলৈকে। গতিকে মই তেওঁলোকক লৈ সদায় বহুৱাই গালোঁ। আমি ঘৰতে অনুশীলন কৰিলোঁ অকণমান, কৰি নতুন এটা টেকন'লজিৰ লগত তেওঁলোকক চিনাকি কৰালোঁগৈ, গৈ ৰেকৰ্ডিং ষ্টুডিঅ'টো কেনেকৈ গান গায়, কেনেকৈ কি কৰে, এই গোটেই প্ৰক্ৰিয়াটোৰ লগত তেওঁলোকক মই লৈ গ'লোঁ, লৈ ষ্টুডিঅ'ত গোৱালোঁ। আৰু ইয়াত ভইচ তেওঁলোকৰ কণ্ঠবোৰক মই বিশেষকৈ বৰ আৰ্টিফিচিয়েল কৰা নাই। সাধাৰণতে আমাৰ মিক্সিং কৰে, মাষ্টাৰিং কৰে, কিবাকিবি কৰে বুলি কয়, তেনেকুৱা ধৰণৰ পলিচ কিছুমান কৰিবলৈ নিদিলোঁ। নিদিয়াকৈ থ্ৰুদি তেওঁলোকৰ ভইচ যেনেকৈ আছে আমি তেনেকৈয়ে ৰাখি দিছোঁ প্ৰায়ে। গতিকে গোটেই সংগীতখিনি ব্যৱস্থাপনা কৰিছে সঞ্জয়দে, আৰু কিছুমান বস্তু আমি খুব থলুৱা পৰম্পৰাগতভাৱে সংযোজন কৰিছোঁ। গীতৰ সুৰখিনিও আছে তেনেকুৱা ধৰণৰে, কথাখিনি একেবাৰে কোমল, শব্দবোৰ কোমল। গতিকে আজিৰ এই দিনটো বৰ ভাল লগা বুলি মই ভাবিছোঁ। এনেকুৱা দিনবোৰ আমালৈ আহি থাকক মই আশা কৰোঁ। পৰিৱেশ পৰিস্থিতি সময়ৰ লগত খাপ খোৱাকৈ ল'ৰা ছোৱালীবিলাকক, আমাৰ ছাত্ৰ ছাত্ৰীসকলক এনেকুৱা ধৰণৰ গানবিলাক বা এনেকুৱা ধৰণৰ গীতৰ প্ৰশিক্ষণ দিব পাৰিলে বৰ ভাল হয় বুলি মই ভাবিছোঁ। কাৰণ সময় পৰিৱেশ পৰিস্থিতি এতিয়া ইমান জটিল হৈছে, মানুহৰ ঘৰত গ'লে ল'ৰা ছোৱালীৰ পৰা আপুনি মা দেখা নাপায়, ভাল আচৰণ নাপায়, তেওঁলোকৰ ব্যৱহাৰ পাতিৰ পৰা ধৰি লৈ সকলোবিলাকতে সংযমহীন আচৰণ। গতিকে সেইটো কাৰণে মই ভাবোঁ এতিয়াৰ পৰা যদি অভিভাৱকসকলে গুৰুত্ব দি, বিশেষকৈ আপোনালোকৰ দৰে অভিভাৱকসকলে বা আপোনালোকে যেনেকৈ গুৰুত্ব দি আমাৰ এই ল'ৰা ছোৱালীকেইটাক এটা পৰ্যায়লৈ আনিলে, তেওঁলোকক এটা ভাল দীক্ষা দিয়াৰ দৰে হ'ল। আচলতে তেওঁলোকে ইমান সুন্দৰকৈ গানো গালে, নাচিলেও কিবাকিবি বহুত কৰি মেলি এতিয়া নিজৰ নিজৰ ক্ষেত্ৰবিলাকত তেওঁলোক ওলাই গৈছে। এইটো আমাৰ কাৰণে আচলতে কম সাফল্য নহয়। আজিৰ যুগত ছাত্ৰ ছাত্ৰীক এনেকুৱা সাংগীতিক চিন্তাধাৰাৰে সুস্থ সবল সাংস্কৃতিক মন এটাৰে আগবঢ়াই লৈ নিজৰ ক্ষেত্ৰ কৰ্মক্ষেত্ৰলৈকে আগবঢ়াই দিব পৰাটো আচলতে অভিভাৱকৰ দায়িত্ব আৰু কৰ্তব্যৰ ভিতৰত আহি পৰিছে বুলি মই ভাবোঁ। লগতে আমি যিকোনো পৰিস্থিতিতে, মই বিশেষকৈ এনেকুৱা ধৰণে ল'ৰা ছোৱালী বা এনেকুৱা ধৰণৰ আমাৰ ঘৰবিলাক পৰিয়ালবিলাক পালে মই খুবেই ভাল পাওঁ। গতিকে আমি সকলোৱে এনেকুৱা ধৰণে কামবিলাক তেওঁলোকক সুন্দৰ চিন্তা চৰ্চাৰে আগবঢ়াই লৈ যাব পৰাটো আমাৰ জীৱনৰ এটা ডাঙৰ সফলতা হৈয়ে ৰ'ব বুলি মই ভাবোঁ। গতিকে মই পুনৰ ধন্যবাদ জনাইছোঁ আমাৰ মাজত উপস্থিত হোৱা গীতাৱলী, আৰু আমাৰ বৌহঁত আছে সদায় সহযোগিতা আগবঢ়ায় যিকোনো কামতে। বাইদেউ আছে, নন্দিতা বাইদেউ আহিছে, ডাঙৰ বাইদেউ আহিছে, আৰু এইফালে দুজন দাদা আছে, অনুপদা আৰু অৰূপদা, দুয়োজনে আমি মানে ঘৰৰ লেখীয়া। সদায় এই পৰিৱেশটোত এটা সময়ত খুব ধুনীয়াকৈ জীপাল হৈ আছিলে। বৰ্তা বৰমা আছিলে, আজি মনত পৰে, মানে সেই সময়ত বৰ্তা বৰমাই বৰ আনন্দ কৰিছিলে, মানে কিছুমান কথা মুহূৰ্তক লৈ, মানে এনেকুৱা ধৰণৰ কামবিলাক কথাক লৈ। গতিকে তেওঁলোকে যিটো আদৰ্শ, তেওঁলোকৰ যিটো নেতৃত্ব, সেই পৰিৱেশটো আচলতে এতিয়ালৈকে এনেকৈ আছে আৰু থাকি যাওক বুলি মই কামনা কৰিছোঁ। ল'ৰা ছোৱালীকেইটা, আমাৰ যিকেইটা ৰিমল, লয়া, যুক্তা, ইফালে আমিচানা, মানে মাজনী, মই তেওঁলোকক ঘৰুৱা নামেৰে মাতিহে বেছি ভাল পাওঁ। গতিকে এইবোৰ আজিকালি আধুনিক নামবোৰ বৰ বিশেষ মনত নাৰাখোঁ সদায়, আৰু আমি দেহাটো সুন্দৰ বুলিয়ে মাতি থাকোঁ। গতিকে সদায় তেনেকুৱাই হৈ থাকক, সদায় মৰমৰ হৈ থাকক আমাৰ কাৰণে তেওঁলোক। গীতৰ কথাখিনিতেই গোটেই চিন্তা ভাৱনাবোৰ প্ৰতিফলিত হৈছে। কেতিয়াবা যদি জোনবাইৰ কথা কৈছে, কেতিয়াবা আকাশৰ তৰাৰ কথা কৈছে, কেতিয়াবা একেবাৰে গাঁৱৰ পাহাৰৰ, পাহাৰ, নদী, এনেকৈ প্ৰাকৃতিক সৌন্দৰ্যবোৰৰ কথা কোৱাৰ পৰা ধৰি লৈ গোটেই কথাখিনি গীতৰ মাজত আছে। তেওঁলোকে খুব আলফুলকৈ গাইছে, শব্দৰ থৰিংবোৰ বৰ ধুনীয়া হৈছে, আৰু গীতকেইটা যি শুনিব ভাল পাব বুলিয়ে মোৰ বিশ্বাস আছে। আৰু সকলোৱে শুনি আমাক অনুপ্ৰাণিত, উৎসাহিত কৰি আশীৰ্বাদ দিলে ল'ৰা ছোৱালীকেইটাক আমাৰ বৰ সুখী হ'ম। আৰু সকলোকে মই পুনৰ ধন্যবাদ জনাইছোঁ। ধন্যবাদ। আৰু অকণমান গীতাৱলীয়ে মনৰ অনুভৱ গীতাৱলী ভাল লাগিছে লগীয়াখিনি ক'লেই গোটেইখিনি। গীতৰ লগত যিখিনি ইমান বছৰৰ মূৰত ৰিলিজ হৈছে আৰু খুব ভাল কথা, নিজৰ মাজতে থৈ দিলে আচলতে পৰিয়াল কেন্দ্ৰিক বা দুজনমান মানুহে গম পালেহেঁতেন, এতিয়া সকলোৱে গম পাব।
আৰু যিটো মই এটা কথা জানো, দেৱানন্দ মোৰ বন্ধু, আৰু দেৱানন্দ যি ঠাইতে থাকে আচলতে পৰিৱেশটো ভাল হৈ থাকে। এনেকুৱা মানুহবিলাকৰ সমাজত খুবেই প্ৰয়োজন, কাৰণ পৰিৱেশটো ভাল হৈ থকাটো, আজিকালি পৰিৱেশ পৰিস্থিতি যেনেকুৱা হৈছে আমি বিচাৰোঁ যে আমাৰ চৌপাশৰ পৰিৱেশটো ধুনীয়া হৈ থাকক। আৰু ইমান বছৰৰ মূৰত হ'লেও আজি এটা শুভ দিনত লগতে জড়িত হৈ আছোঁ। যিকোনো ধৰণৰ এনেকুৱা সাংস্কৃতিক কাম কোনোবাই কৰিলে বিৰাট উৎসাহী হওঁ মানে মানে, আৰু আন দহজনক উৎসাহিত কৰিবলৈ যত্ন কৰোঁ যাতে তেওঁলোকে দুটা ভাল কাম কৰক, তেওঁলোকক দেখি আৰু দুজনমান ওলাই আহক, তেওঁলোকেও ভাল কাম কৰক। গতিকে এতিয়া কৰিব পৰা কামৰ ভিতৰত মই বাকীখিনিতো গোটেইখিনি দেৱানন্দে ক'লেই, মই কৰিব পৰা কামৰ ভিতৰত আচলতে সেইখিনি যে আপোনালোকৰ মাজলৈ মই সেইটোৱেই ওচৰ চপাই দিম গানকেইটা, আপোনালোকে যাতে শুনে আৰু কিখিনি ভাল বেয়া তাৰ পৰা ল'ব পৰা যিখিনি দিশ আছে সেইখিনি সম্পৰ্কেও আপোনালোকে আমাক ক'ব। আৰু সৰু ল'ৰা ছোৱালী যেতিয়া সিহঁতি লৈয়াহঁত বহুত সৰু আছিলে ন, কিমান বছৰমান আছিলে বাৰু? গতিকে সৰু সৰু ল'ৰা ছোৱালীৰ ইমান ধুনীয়া এটা আশাসুধীয়া প্ৰচেষ্টা, আৰু ডাঙৰখিনিও অভিভাৱকসকলেও তেওঁলোকক তেনেদৰে সংগত কৰিছে। গতিকে মই সকলো শুভেচ্ছা জনাইছো আজিৰ এই শুভ দিনটোত, তেওঁলোকলৈ শুভেচ্ছা জনাইছো। তেওঁলোকে এতিয়া ডাঙৰ ডাঙৰ হৈ গ'ল আৰু, সৰু সৰু হৈ থকা নাই, গতিকে বহুত সঁচাকৈ অন্তৰৰ পৰা শুভেচ্ছা জনাইছো। আৰু তেওঁলোকৰ এই প্ৰচেষ্টা অনাগত দিনবিলাকতো যাতে অব্যাহত থাকে, কৰ্মক্ষেত্ৰখনত থাকক, থাকিলেও সাংস্কৃতিক ক্ষেত্ৰখনতো তেওঁলোক এনেদৰে আগবাঢ়ি গৈ থাকক। আৰু অকণমান শুনা পাইছিলোঁ অলপ দেৰি আগতে গানকেইটা লগাই দিছিলে, সঁচাকৈ ভাল লাগি গৈছে, মানে নিজে সেইখিনি সময়লৈ উভতি গৈছোঁ এনেকুৱা নিচিনা লাগিছে। মানে ভইচবিলাক আমাৰ সময়ৰ লগে লগে সলনি হয়, সেইখিনি সময়ৰ যিটো নিষ্পাপ এটা কণ্ঠ, যিটো শিশুসুলভ এটা মানসিকতাৰে গাইছে, সেই কথাটো গম পোৱা যায়। গতিকে গানকেইটা শুনি চাবচোন, মোৰ ফালৰ পৰা আপোনালোকলৈ সেইটো অনুৰোধ থাকিল, ভাল পাব। গীতাৱলী আমাৰ বহুত সৰু পাই পাওঁ তাইক, আৰু আমাৰ দেৱানন্দ মোৰ ভাইটি, সিহঁত দুটা ইমান ভালকে কথাখিনি কৈ যোৱাৰ পিছত মোৰ এটাই ক'বলৈ মন আছে যে আমি সৰুতে এটা নিচুকনি গীত বুলিয়ে কওঁ যে আমাৰে মইনা শুব, বাৰীতে বগৰী ৰুব, বাৰীৰে বগৰী পৰি সৰিব, মইনাই বুটলি খাব। তেতিয়া কিন্তু সেই গীতটিত এটা কথা নাছিল যে বগৰী গছজোপা ডালটো ভাঙি পেলাই খোৱা কথা, যে সৰিব। আমাৰ মেণ্টেলিটিটো সেইটো হ'ব লাগে আচলতে সৰু ল'ৰা ছোৱালী, সৰু ল'ৰা ছোৱালী সদায় মেণ্টেলিটিটো এনেকুৱা হ'ব লাগে, তেওঁলোকৰ মানসিকতা এনেকুৱা হ'ব লাগে যাতে আমি কোনো বস্তু ভাঙা বা ধ্বংস কাৰ্যত নাযাওঁ। মই সেইটোকে কৈছোঁ, আৰু আমাৰ গীতকেইটাৰ সেই তেনেকুৱা ধৰণৰ লাইনত মই খুব ভাল লাগিল। মই দেৱানন্দৰ লগত আলোচনা কৰিছিলোঁ যে পাহাৰৰ যিটো গান দিছে আমি এটা নামনিত, সেইটো আমি ভিডিঅ' এটা কৰোঁ নেকি, বৰ ভাল লাগিব। দেৱানন্দে মানে খুব খুব মানে কষ্ট কৰিছে গানকেইটাত, আমি কি মোৰ নামটো এনেই দিছেহে আচলতে, মোৰ তাত হাণ্ড্ৰেড পাৰ্চেণ্ট নাই। কিন্তু মই ভাবিছোঁ মোৰ এনেকুৱা এটা আমাৰে আজি সৌভাগ্য, এনেকুৱা এটা দিনত আজি মাধৱদেৱৰ তিথি, তেখেতৰ মহান পুৰুষজন তিথিত আমি এনেকুৱা এটা কৰিবলৈ পাইছোঁ যাতে এটা সংৰক্ষণ হওক, বস্তুটোৰ সংৰক্ষণ হওক। আৰু এনেকুৱা গীত আৰু লাগে যিহেতু আমাৰ সিওৰ মানসিকতাটো অলপ চেঞ্জ হৈছে এতিয়া, এই মোবাইলটো আহি যোৱাৰ লগে লগে আমি চাবচোন ক'ৰবাত গ'লেও মোবাইলটো লৈয়ে ব্যস্ত হয়, অন্য কথাত নাপাতে। এতিয়া গান চান শুনিলে অকণমান মনটো হেনো ভাল লাগে। আমি এতিয়া 50ৰ দেওনা অতিক্ৰম কৰিলোঁ যদিও মই অফিচৰ পৰা আহি হ'লোঁ, মই আজিকালি কি হ'ল মোৰ নিজৰ গীটাৰখনকে অলপ বজাবলৈ মন গৈছে, মানে কিন্তু মানে মানুহ হেৰিটো অৱস্থাটো খুব ভাললৈ গুচি যায়। আৰু সদৌশেষত মই বেছি দীঘলীয়া নকৰোঁ, আৰু কথা কোৱাৰ ইমান হেৰিও নাই, তথাপি মই গীতাৱলীক যথেষ্ট ইমান ব্যস্ততাৰ মাজত আহি আজি আমাৰ ঘৰত আহি তেখেতে যে এইটো মুহূৰ্তত আমাৰ আগত দেখা দিলে তাৰ বাবে মই অশেষ অশেষ ধন্যবাদ। মোৰ ভাইটি দেৱানন্দ ধন্যবাদ দিবলৈ ভাষাই নাই, যিখিনি কৰি দেখুৱালে সেইখিনি সঁচাকে আদৰ্শ হওক আমাৰ, সেয়ে মই কামনা কৰিম। কিন্তু মই দুজন মানুহে গান শুনো, এক হ'ল জুবিন গাৰ্গ, দ্বিতীয়জন হৈছে আমাৰ এই দেৱানন্দ। সেইটো মানে বেছি পোৱা নাই, কিন্তু মানে দেৱানন্দৰ গান কিবা অৰ্থ আছে, সেইকাৰণে মই দেৱানন্দৰ গানটো শুনি ভাল পাওঁ। আৰু সেইকাৰণে আমি ভাবো দেৱানন্দে অকণমান আৰু আগবাঢ়ি যাওক, আৰু সদায় আমি লগ পালে দেৱানন্দৰ ৰাস্তাত সুধো দেৱানন্দ কিবা নতুন প্ৰজেক্ট লৈছা নেকি, সেইকাৰণে হওক আমি আগবাঢ়ক, সেইটোৱে মই আশা কৰিলো। অকণমানকে এতিয়া ইয়াতে চাহৰ পৰ্ব অনুষ্ঠিত কৰা হৈছে, আৰু মানাই একো খোৱা নাই দেই, তাই মানাই একো খোৱা নাই, এফালে পুৰা ধুনীয়াকৈ চাহ অকণমান অকণমান খাইছে, আৰু ইহঁতি খোৱাই নাই বিশেষকে। সকলো এতিয়া যাবলৈ ওলালে সঁচাকে বহুত বেছি
ঘরটো সজোৱাটো বৌ আকৌ দেই বৌ আমাৰ সঁচাকৈ গানসমূহ ইমানেই বেছি ধুনীয়া হৈছে, সুন্দৰ হৈছে। মই ডেসক্ৰিপশ্যনত লিংকবিলাক দি দিম, এটা অলৰেডি এতিয়া আপলোড হৈছে, বাকীকেইটাও হ'ব, আপোনালোকে চাব, নিশ্চয়কৈ ভাল পাব। আজিলৈ আহিছোঁ, বাই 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 কৈ দিওঁ।